সকলোকে স্বাগতম জনাইছো আৰু আজি এটা মাছৰ ৰেচিপি ৰান্ধিম বুলি ভাবিছো ঘৰৰ পুখুৰীতে বৰখি বাম চাওচোন পাওঁনে নাপাওঁ আৰু মোৰ লগত বাবু মোৰ ল'ৰা আৰু মিষ্টাৰে চেনি দিয়াৰ কাৰণটো হৈছে টুকটো আঠা হ'ব আৰু পটককৈ তললৈ সৰি নপৰিব উঠি নাযাব সেইটো কাৰণে চেনি দি পেলাই পানী দি আটা অলপ নিচিনাকৈ সানি লওঁ এয়া আমাৰ টুক ৰেডি হৈ গ'ল এতিয়া আমি বৰশী লওঁ মাছেৰে নহ'ব আৰু মিষ্টাৰক বজাৰৰ পৰাহে আনিব দিম এয়া বজাৰৰ পৰা ভাঙন মাছ আনিলে আৰু আজি ভাঙন মাছৰে এটা ৰেচিপি বনাম আৰু আপোনালোককো দেখাম মাছত হালধি নিমখ সানি লওঁ হালধি নিমখ খানা হৈ গ'ল আৰু আজি ৰেচিপিটোৰ বাবে আমাক লাগিব সৰিয়হ আদা নহৰু এয়া পিচি লৈছো দুটা বিলাহী ডাঙৰ বিলাহী কাটি লৈছো আৰু ডাঙৰ দুটা পিঁয়াজ কাটি লৈছো এনেকে এয়া জলকীয়া পিচি লৈছো এইখিনি আজি মই ৰেচিপিটো বনাম আৰু লাগিব আমাক কাজু আৰু খিচমিচ আৰু এতিয়া মাছ ভজা তেলখিনিতে তৰকাৰী বনাম তেল গৰম হৈ আছে এতিয়া দিম পিঁয়াজ ভাজা হৈ গ'ল আৰু এতিয়া দিম সৰিয়হ আদা নহৰু বটা অকণমান ভাজি ল'ম এইখিনি সৰিয়হখিনি অলপ ভাজি ল'লোঁ আৰু এতিয়া দিম ইয়াত জলকীয়া পিচি লৈছিলোঁ আৰু দিম অকণমান জিৰা গুড়ি বিলাহীখিনি অকণমান গলি যোৱালৈকে এতিয়া বিলাহীখিনি গলি গ'ল ধুনীয়াকৈ আৰু এতিয়া মই কাজু কিচমিচ কেইটামান দি দিম ইয়াতে Thank you.
পানী বেছিকৈ নিদিব আৰু এতিয়া উতলিবলৈ দিম তাৰ পিছত মাছ দিম ইয়াতে তৰকাৰী উতলিছে এতিয়া আমি মাছ দিম মাছ দিয়াৰ পিছত ইয়া তৰকাৰীখিনি উতলিবলৈ দিছো Aku mau tulis lagi, aku panik nyokon komik gue.